CBI যেটো ৰাষ্ট্ৰীয় তদন্তকাৰী এটা সংস্থা সেই সংস্থাটোৱে প্ৰায় আজি 3 মাহ কলি গল তেওঁলোকে তদন্ত কৰি থকাৰ আৰু জুনমনি ৰাভাৰ মৃত্যু 15 মে'ত হৈছিলে 15-16 মে'ৰ যি পুৱতি নিশা হৈছিলে তাৰ পিছত সেই যিখন বাহন দুৰ্ঘটনাগ্ৰস্ত বাহন সেইখন বাহন আৰক্ষীয়ে পৰীক্ষা কৰিলে সেইখন বাহন CID দলে পৰীক্ষা কৰিলে আনকি এই যিটো CBI দলে তদন্ত কৰি আছে তদন্তকাৰী দলটোৱেও প্ৰায় 4-5 বাৰ সেইখন বাহন পৰীক্ষা কৰিলে কিন্তু যোৱাকালিৰ দিনটোত কিয় ৰহস্যজনকভাৱে এটা ছেমছাং মোবাইল ফোন উদ্ধাৰ হৈছে মই জয়ন্ত দাৰ কথা ক'ব লাগিব যে জুনমনি ৰাভাৰ মাতৃয়ে কৈছিলে যে তেওঁৰ জুনমনি ৰাভাৰ দুটা মোবাইল ফোন আছিলে যিটো এটা আইফোন আছিলে তেওঁ নতুনকৈ এটা আইফোন ক্ৰয় কৰিছিলে তেওঁৰ মৃত্যুৰ পূৰ্বে আৰু লগতে আৰু এটা ফোন আছিলে তেওঁ কৈছিল যে জুনমনি ৰাভাৰ এটা মোবাইল ফোন আমি বিচাৰি পোৱা নাই তেতিয়াহ'লে যিটো মোবাইল উদ্ধাৰ হৈছে সেই মোবাইলটো জুনমনি ৰাভাৰ হেৰুৱা ছেমছাং মোবাইলটো নেকি আৰু তাতকৈ ডাঙৰ কথা হৈছে যে জুনমনি ৰাভাৰ যিখন বাহন সেই বাহনখনৰ পৰা তেজ লাগি থকা এখন ৰুমাল উদ্ধাৰ কৰা হৈছে বুলি আমি গম পাইছোঁ গতিকে 5 মাহৰ পিছত তেজ লাগি থকা এখন ৰুমাল উদ্ধাৰ হৈছে এই বিষয়সমূহ কিন্তু যথেষ্ট ৰহস্যজনক মই এটা কথা ক'ব লাগিব জয়ন্ত যে আজি বেদান্ত মাধৱ ৰাজখোৱাক আজি ইয়াত জেৰা চলোৱা হ'ব বেদান্ত মাধৱ ৰাজখোৱা হৈছে লখিমপুৰৰ পূৰ্বৰ আৰক্ষী অধীক্ষক বৰ্তমান অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত তেওঁ AIG স্পৰ্টছ হিচাপে কৰ্মৰত হৈ আছে বেদান্ত মাধৱ ৰাজখোৱা জুনমনি ৰাভাৰ মৃত্যুৰ সময়ত যি লখিমপুৰৰ আৰক্ষী অধীক্ষকৰ দায়িত্বত আছিলে আমি দেখুৱাইছোঁ CBI এইটো হৈছে কাৰ্যালয় এইটো হৈছে CBI কাৰ্যালয় আৰু এই ইয়াত আৰু তাৰ কাষত যিটো ফৰেনচিকৰ এটা দল আছে তাৰ পিছফালে যিটো ৰুম আছে গতিকে CBI দলটোৱে আজি বেদান্ত মাধৱ ৰাজখোৱাক ইয়াত জেৰা চলাব আৰু DSP মনিন্দৰ সিঙৰ নেতৃত্বত থকা যিটো দল সেই দলটো যে DSP মনিন্দৰ সিঙক ইয়াৰ আয় দিয়া হৈছে অৰ্থাৎ তদন্তকাৰী বিষয় হিচাপে যিটো নিযুক্তি দিয়া হৈছে CBI গতিকে তেওঁ জেৰা চলাব কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এই মুহূৰ্তত সকলোৱে কিন্তু প্ৰশ্ন এটাই আৰক্ষীয়ে তালাচী চলালে CID তালাচী চলালে আনকি এই CBI দলটোৱেও 4-5 বাৰ তালাচী চলালে কিয় সেই বাহনখনৰ ভিতৰৰ পৰা মোবাইল ফোনটো উদ্ধাৰ হোৱা নাছিলে আজি কিয় 5 মাহ উকলি যোৱাৰ পিছত সেই বাহনখনৰ পৰা হঠাৎ এটা মোবাইল ফোন উদ্ধাৰ হৈছে গতিকে এই বিষয়সমূহ যথেষ্ট স্পৰ্শকাতৰ যথেষ্ট ৰহস্যজনক মই এই মুহূৰ্তত দেখুৱাইছো এইখন দেখুৱাইছো মই এখন বাহন জয়ন্ত মই দেখুৱাইছো জয়ন্ত মই দেখুৱাইছো জয়ন্ত মই দেখুৱাইছো বেদান্ত মাধৱ ৰাজখোৱাক মাতি অনা হৈছে মই দেখুৱাইছো বৰ্তমান জয়ন্ত মই জয়ন্ত দেখুৱাই আছো বৰ্তমান দেখুৱাই আছো যে বৰ্তমান আমি দেখুৱাই আছো যে বেদান্ত মাধৱ ৰাজখোৱা উপস্থিত হৈছেহি মই দেখুৱাইছো মই জানিব চেষ্টা আপোনাক জেৰা পৰা মতা হৈছে যিটো ঘটনা হৈছিলে সেই ঘটনাটো সন্দৰ্ভত আগতে CID আপোনাৰ আপোনাক CBI আজি প্ৰথম মাতিছে আজি প্ৰথম মাতিছে আৰু যিটো ঘটনা হৈছিলে সেই সময়ত এটা লখিমপুৰ গোচৰ ৰুজু হৈছিলে তেতিয়া আপুনি আৰক্ষী অধীক্ষকৰ দায়িত্বত আছিলে আপুনি তেতিয়া নগাঁৱৰ আৰক্ষীক জনাইছিলে কথাটো তেতিয়া সেইটো মই তাত আপুনি কেছ ৰেকৰ্ডত পাব যি আছে সেইখিনি যিখিনি তেওঁলোকে সুধিব লাগে সেইখিনি সুধিব আৰু মই নিজৰ দায়িত্ব যিটো হিচাপে সেই হিচাপে জুনমনি ৰাভা যেতিয়া তাত অভিযান চলাবলৈ গৈছিলে সেইটো থানাৰ লগত আপুনি কেছ ৰেকৰ্ডত আছে আপুনি CBI ইনভেষ্টিগেট কৰি আছে সেইটো আপোনালোকে কেছ ৰেকৰ্ডত পাব এখন জিলাৰ পৰা এখন জিলালৈ গ'লে সেই জিলাৰ আৰক্ষী অধীক্ষক বা সেই জিলাৰ আৰক্ষী অৱগত কৰিব লাগে সেইটো কেছ ৰেকৰ্ডত পাব আপোনালোকে তাত যিখিনি আছে চব ৰেকৰ্ডত তেওঁলোকে সুধিব যিহেতু কেছটো অন্য এটা এজেঞ্চিয়ে চেণ্ট্ৰেল এজেঞ্চিয়ে ইনভেষ্টিগেট কৰি আছে তেওঁলোকে সেই ক্ষেত্ৰত যিখিনি কমেণ্ট কৰিব লাগে তেওঁলোকে কৰিব আমি দেখুৱাইছোঁ News18 অসম নৰ্থ ইষ্ট আমি এক্সক্লুচিভলি দেখুৱাইছোঁ বেদান্ত মাধৱ ৰাজখোৱা তেওঁ ষ্টেটমেণ্ট দিবলৈ আহি CBI যি কাৰ্যালয়তে সি উপস্থিত হৈছে সি আমি দেখুৱাইছোঁ লখিমপুৰ পূৰ্ব আৰক্ষী অধীক্ষক আছিলে বৰ্তমান AIG স্পৰ্টছ হিচাপে কৰ্মৰত হৈ আছে DGP অফিচত তেওঁ কৈছে তেওঁৰ যিখিনি ক'ব লগা আছে সেইখিনি তেওঁ CBI সন্মুখত ক'ব তেওঁ কেছ ৰেকৰ্ডত জানিব পাৰিব আৰু মই দেখুৱাইছোঁ যে বেদান্ত মাধৱ ৰাজখোৱা সি উপস্থিত হৈছে সি যি আৱদ্ধ অৱনতা আৰু আমি News18 অসম নৰ্থ ইষ্ট আমি এক্সক্লুচিভলি দেখুৱাইছো জয়ন্ত এয়া আমাৰ ফাৰ্ষ্ট ভিজুৱেল আমি দেখুৱাইছো News18 অসম নৰ্থ ইষ্ট আমি কৈ আছিলো জয়ন্ত পুৱাৰে পৰা যে সকলো খবৰ এক্সক্লুচিভলি আমি News18 অসম নৰ্থ ইষ্টত সকলোতকৈ আগত আমি দিম আমি এই দৃশ্যাংশ আমি পুনৰ দেখুৱাবলৈ অনুৰোধ জনাম বেদান্ত মাধৱ ৰাজখোৱা ইতিমধ্যে আহি উপস্থিত হৈছে সি নগাঁৱৰ যি আৱৰ্ত ভৱনত বেদান্ত মাধৱ ৰাজখোৱা আহি উপস্থিত হৈছেহি আৰু বেদান্ত মাধৱ ৰাজখোৱাই CBI যিটো কাৰ্যালয় সেই কাৰ্যালয়লৈ সোমাই গৈছে তেওঁৰ নিজৰ ষ্টেটমেণ্ট দিব তেওঁ জনাব কি কি হৈ সংঘটিত হৈছিলে গতিকে এটা কথা ক'ব লাগিব যে CBI তদন্ত অন্তিম পৰ্যায়ত যি উপস্থিত হৈছিলে আৰু আমি আজি কৈছিলোঁ যে CBI আজি হয়তো নগাঁও আৱৰ্ত ভৱনলৈ বেদান্ত মাধৱ ৰাজখোৱা আহিব যে তেওঁ প্ৰথমবাৰভাৱে তেওঁ CBI সন্মুখীন হ'বলৈ আহিছে আৰু আমি সেই যি বক্তব্য আছে সেই এক্সক্লুচিভ যি বক্তব্য সেয়া আমি পুনৰ শুনাম যদি সময় হয় যদি আমি পৰা যায় কিন্তু
আমি নিউজ দিলে অসম নৰ্থ ইষ্টে এক্সক্লুচিভলি আমি সেই বক্তব্য পাইছোঁ বেদান্ত প্ৰধান ৰাজখোৱাই তেওঁ ইতিমধ্যে মন্তব্য কৰিছে যে প্ৰথমবাৰৰ বাবে তেওঁ ইয়াত তেওঁ সাক্ষ্য প্ৰদান কৰিবলৈ আহিছে তেওঁক ষ্টেটমেণ্ট দিবলৈ মাতিছে গতিকে তেওঁ চি বি আই দলটোৱে এতিয়া জেৰাৰ সন্মুখীন হ'ব তেওঁ জনাব কি কি সংঘটিত হৈছিলে আৰু বৰ্তমান আমি যি পুৱাৰে পৰা কৈ আছিলোঁ যে আজি লখিমপুৰ পূৰ্ব আৰক্ষী অধীক্ষক তথা বৰ্তমান স্পৰ্টছৰ এ আই জি বেদান্ত প্ৰধান ৰাজখোৱাক আজি তলব কৰা হ'ব পাৰে আৰু তেওঁক ইয়াত চি বি আই জেৰা চলাব পাৰে আৰু সেই কথা সঁচা প্ৰমাণিত হৈছে আমাৰ নিউজ18 অসম নৰ্থ ইষ্টৰ বাতৰি তেওঁক ইয়ালৈ তলব কৰা হ'ল তেওঁ আহি উপস্থিত হ'লহি আৰু তেওঁ বৰ্তমান চি বি আই দলটোৰ সন্মুখীন হৈছে চি বি আই দলটোৱে ইয়াত তদন্ত প্ৰক্ৰিয়া চলাবলৈ অহাৰ পিছৰ পৰা এবাৰো এখনো সংবাদ মেল তেওঁলোকে সম্বোধন কৰা নাই এবাৰো তেওঁলোকে সংবাদ মাধ্যমক জনোৱা নাই গতিকে বিষয়বিলাক বৰ্তমান পৰিষ্কাৰ হোৱা নাই কিন্তু এটা কথা ক'ব লাগিব যে যিটো যিহেতু যে জুনমণি ৰাভাৰ মৃত্যুৰ পিছত তেওঁৰ মাতৃয়ে এটা অভিযোগ উত্থাপন কৰিছিল যে জুনমণি ৰাভাৰ এটা মোবাইল ফোন হেৰাইছে আৰু সেই মোবাইল ফোনটো কিন্তু তেওঁৰ বাহনখনতে আছিলে যি কালি যি দেখা গ'ল কিন্তু আচৰিত কথাটো হৈছে জয়ন্ত পুনৰ আমি কৈছোঁ যে প্ৰায় পাঁচ মাহ 15 মে'ৰ পৰা আজি 5 অক্টোবৰ 15 মে'ৰ পৰা 5 অক্টোবৰৰ ভিতৰত কেইবাবাৰ প্ৰথম জখলাবন্ধা আৰক্ষীয়ে বাহনখন পৰীক্ষা কৰিলে নগাঁও আৰক্ষীৰ দল গৈ পৰীক্ষা কৰিলে নগাঁও আৰক্ষী অধীক্ষক গৈ পৰীক্ষা কৰিলে চি আই ডিৰ দল গৈ পৰীক্ষা কৰিলে চি বি আইৰ এই দলটোৱে 3-4 বাৰ পৰীক্ষা কৰিলে কিন্তু এবাৰো মোবাইল ফোনটো বিচাৰি নাপালে হঠাৎ কেনেকৈ কালি সেই মোবাইল ফোনটো সেই বাহনখনলৈ আহিলে হঠাৎ কেনেকৈ তেজ জগাৰ ৰুমাল আহিলে এই বিষয়বিলাক কিন্তু প্ৰশ্নৰ আৱৰ্তত এই বিষয়বিলাক ৰহস্যৰ আৱৰ্তত আৰু সেই ৰহস্যৰ সেই প্ৰশ্নৰ উত্তৰ ৰাইজে বিচাৰিছে আৰু সেই প্ৰশ্নৰ উত্তৰ বিচাৰি আমিও আমাৰ বাতৰি অব্যাহত ৰাখিম।